हेलो दोस्तों, वेलकम टू माय यूट्यूब चैनल। मैं लैस आन एट ब्लग ले आमार गैरेजर परिस्थिति माने संजय गैरेजर परिस्थिति ए बरखुणत कि धरणे माने आमार इंजिनियर सकले काम करी आसे तेउनक देखुआ माने केदिन मान 15-20 दिनर पर बरखुण दिया ताते काम करिवो परा नाय। गतिके आजि माने जुवा कालिर पर ए बरखुण बतरत ताते भिजि भिजि केनेका काम करिसे से देखुआ आपनलक लय आइसु साउ কেনেকুৱা ধৰণৰ অৱস্থা গেৰেজৰ এই বৰষুণৰ মাজত কাম চলি আছে। বহুত দুখ লগা আৰু বেয়া লগা, উপায় নাই মানে, নকৰিলেও নহয়। দেখুৱাইছোঁ আপোনাক, এয়া দেখুৱাইছোঁ আমাৰ মামা বৰষুণত তিতি তিতি কাম কৰি আছে। বহুত ইমাৰ্জেঞ্চি কাম, নকৰিলেও নহয়। আজি কেইদিনমানৰ পৰা এই গাড়ীৰ বস্তুটো বনাবলৈ মানে ইমাৰ্জেঞ্চি হৈ আছে বুলি একদম লাগি আছে। এটা মামার পৰা জানি মামা কি করে আছে, এই বস্তুটো হল নে নহল, কি কথা কি বতরা মামাকে সুদিম। মামা, আপনি বরখুণত তিতি তিতি কিবা বহুত ব্যস্ত যেন পাইছো, কিবা কব নেকি? হয় চাও, এফালে চাও, কামটো ইমার্জেন্সি কাম। হয়, বরখুণ পড়ে থাকলে কি হব, এটা উপায় নাই, করবই লাগিব। হয়, আর বিদ্যুতেও লুকা ভাকু খেলি থাকে। আচ্ছা আচ্ছা, মানে লাইন তো আহা যাওয়া করে আছে? লাইন তো আহা যাওয়া করে থাকে। হয়, আর কাম তো আইছে বহুত দূরর পড়া। হয়, অরুণাচল কলোরিং এর পড়া আইছে। কলোরিং এর পড়া? হয়, মানে চাইনা ফালে যাওয়া হয় রাস্তা বলি কব পারি না। হয় হয়, তেও লোকক ইমার্জেন্সি লাগে। আচ্ছা, এটা কামটো নকৰিলেও উপায় নাই। হয়, এই বৰষুণৰ দিন কাম কৰিব পৰা নাই, হিচাপৰ খৰচাও ওলাব লাগিব। আচ্ছা আচ্ছা, ডেইলি প্ৰায় 1500 পৰা 2000 টকা খৰচা আছে, ষ্টাফৰ খৰচা, ষ্টাফৰ খৰচা। এতিয়া মানে উপায় নাই আৰু, বৰষুণতে ভিজি ভিজি কাম কৰি আছো। আচ্ছা আচ্ছা আচ্ছা, মানে কষ্ট হলেও মানে নকৰিলেও হোৱা নাই? নকৰিলেও নহ'ব, কষ্ট হলেও কৰিব লাগিব। আচ্ছা, এইটো কিবা হৈ গ'ল নে? এতিয়াও হোৱা নাই, বহুতখিনি বাকী আছে। বহুত বাকী আছে ন, ৱেল্ডিং কৰি আছো বৰ্তমান। আচ্ছা আচ্ছা, আজি হবলে চান্স আছে? মানে আজি হবলে চান্স আছে, সন্ধিয়ালৈকে হৈ যাব। আচ্ছা, আপোনাৰ বাকী এসিষ্টেন্ট সকল কত কৰি আছে? এসিষ্টেন্ট বিলাকে সিফালে কাম কৰি আছে। আচ্ছা, সিফালে কাম কৰি আছে ন, টাটা মেচিনৰ চেন্টু পাট প্লেট বিলাক লগাই আছে। আচ্ছা, টাটা মেচিনৰ কাম কৰি আছে। হয় হয়, তা ঠিক আছে, আপুনি কৰি থাকক, তাহাঁতৰ পৰাও জানো। এয়া টাটা মেচিন মানে আমাৰ এসিষ্টেন্ট বুলি ক'ব পাৰি, ভাইটিহঁত মামাৰ এসিষ্টেন্ট। মামা হল ইয়াত ছেকেণ্ড পজিশ্যনৰ ইঞ্জিনিয়াৰ। গতিকে এয়া ভাইটি, ভাইটি একদম তিতি তিতি লাগি আছে। ভাইটি, তুমি কিবা কৰি মানে কি কৰি আছা? চেণ্ট প্লেটবিলাক খুলি আছা ন? হয়, চেণ্ট প্লেটবিলাক খুলি আছো। আচ্ছা, বৰষুণত তিতি তিতি? বৰষুণত তিতি তিতি, বৰষুণত মানে কাম কৰিব পৰা নাই। বৰষুণত কাম কৰিব পৰা নাই, কাম কৰিব পৰা নাই, কাম বহুতখিনি কাম ৰখি আছে। আচ্ছা আচ্ছা, সেইটো কাৰণে মানে। অঁ, এতিয়া কিবা তুমি অকলে লাগি আছা নেকি? লাগি আছে, আছে, ইয়াৰে অপাৰেটৰজন আছে। অপাৰেটৰজন আছে? আচ্ছা আচ্ছা, এইটো কিবা আজি হ'ব নেকি? বনাই নহ'বগৈ চাগে, আজি বৰষুণটোৰ কাৰণে নহ'বগৈ চাগে। অঁ, বৰষুণৰ কাৰণে নহ'ব ন, বৰষুণ দি আছে দেখিছোঁ, সেইকাৰণে তুমি পূৰা গাৰ কাপোৰ একদম খুলি থৈ দিছা? চব কাপোৰ চাপোৰ খুলি দিছোঁ। বঢ়িয়া বঢ়িয়া, এনেকুৱাই কৈ থাকিব লাগে, নকৰিলে। এয়া প্লেট খুলি আছে ন? প্লেট খুলি আছে। আচ্ছা আচ্ছা, ভাত চাত খালা নাই? ভাতটো খালোঁ বাৰু। ভাত খালা ন, ঠিক আছে, লাগি থাকে পৰা বৰষুণত, ভাল লাগিছে তোমাক চাই, ধন্যবাদ তোমালে। এয়া তামাম ব্যস্ত, একদম লাগি আছে ভাইটির লগত, এইজন অপারেটর হয়, এইজন আমার ভাইটি, ভাইটির লগত অপারেটরজন লাগি আছে একদম বৰষুণত। আপনাদের দেখিছে চারিওফালে পানি, এয়া পানি আর পানি, ইমার্জেন্সি কাম আছে বলে কোৱাৰ কাৰণে একদম মানে লাগি আছে বৰষুণত, গাৰ কাপোৰ খুলি পেলায় এয়া তেওঁ লাগি আছে। এয়া তামাম ব্যস্ত, হাতত দুখ পালে, এয়া গদুর গদুর প্লেট, হাতত বড় জোরকে লাগিলে সাগে, হাত বান্ধি থলে কাপড় দি পেলায়। ভাইটি, তোমার লগৰজন মানে এই অপারেটরজনে কিবা হাতত চুট পালে নেকি? কিবা এটা চুট পাইছে সাগে, হেতু কানে কাপড় চুট বান্ধিছে। আচ্ছা আচ্ছা, চুট পাইছে ন, তুমি কব পৰা নাই এতিয়ালৈকে? ঠিক আছে, লাগি থাকা, দুইজনকে ভাল লাগিল, এই বৰষুণ বতৰত তিতি তিতি লাগি আছা।